নমস্কাৰ বন্ধু বান্ধৱীসকল, পৰীক্ষা মিত্ৰলৈ আপোনালোকৰ স্বাগতম। এই কুৱেশ্যনটো যোৱাবাৰ অসম ডাইৰেক্ট ৰিকুৱাৰমেণ্টত আহিছিলে আৰু এই কুৱেশ্যনটো আমি ট্ৰিকৰ সহায়ত কেনেকৈ 5 ছেকেণ্ডৰ ভিতৰত উত্তৰ উলিয়াব পাৰোঁ সেইটো মই ইয়াত দেখাম। 5 ছেকেণ্ডো নালাগে, 3 ছেকেণ্ডত ইয়াৰ এনচাৰ আহি যাব। কেনেকৈ কৰিব লাগে? ইয়াত এনচাৰ হ'ব 4ৰ স্কোৱাৰ -2। 4ৰ স্কোৱাৰ কিমান? 16 - 2। 16 - 2 কিমান? 14। অপশ্যন ডি হ'ব ইয়াৰ কাৰেক্ট এনচাৰ। অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ। কেনেকৈ কৰিম বা কেনেকৈ কৰিব লাগে? ইয়াত যিটো থাকিব x+1/x-ৰ যিটো ভেলিউ থাকিব তাৰ স্কোৱাৰ কৰিবা, তাৰ স্কোৱাৰ কৰাৰ পাছত মাইনাছ কৰিব লাগে 2। ইয়াত 4 আছে, 4ৰ স্কোৱাৰ -2। 4ৰ স্কোৱাৰ কিমান হয়? 16 - 2। 16 - 2 = 14। এনচাৰ খতম। এনেকৈ 2-3 ছেকেণ্ডত এনেকৈ এনেধৰণৰ কুৱেশ্যনৰ আমি এনচাৰ উলিয়াব পাৰোঁ। আৰু এই কুৱেশ্যনটো কেৱল অসম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট নহয়, SSC, অসম পুলিচ, অসম টেট, যিকোনো এক্সামত এনেধৰণৰ কুৱেশ্যন এক্সামিনাৰৰ ফেভৰেট কুৱেশ্যন। তো ট্ৰিকটো যদি ভাল লাগিছে লাইক কৰি দিয়া। মই এটা কুৱেশ্যন আপোনালোকৰ হোমৱৰ্কৰ বাবে দিছোঁ, তাৰ এনচাৰ ইয়াৰ কমেণ্টত কৰা। কুৱেশ্যনটো হ'ল x+1/x যদি 8 হয় তেনেহ'লে x²+1/x² এনচাৰ কি হ'ব কমেণ্ট কৰা। একেবাৰে ইজি ট্ৰিক। এই ট্ৰিকটো সকলো পৰ্যায়ত কাৰেক্ট হ'ব যদি x²+1/x² মান সোধে। নেক্সট ট্ৰিকৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিয়া। ধন্যবাদ।